নমস্কার এটা গুরুত্বপূর্ণ খবৰ হৈতে ষ্টুডিঅত মই কাকু বক্সৰ তামুলপুৰৰ ঝৰগাঁৱত হোকাবহ ঘটনা দৰাৰ হাস পিঠি যুৱকৰ আত্মহত্যা তামুলপুৰত হোকৰ চাপেলৰ লগতে সৃষ্টি হৈছে চাঞ্চল্যৰ আমি দমকা লাইভৰ সমদৰ্শকক পুনৰ জনাইছো বক্সৰ তামুলপুৰৰ ঝৰগাঁৱত হোকাবহ ঘটনা দৰাৰ হাস পিঠি যুৱকৰ আত্মহত্যা তামুলপুৰত হোকৰ চাপেলৰ লগতে সৃষ্টি হৈছে চাঞ্চল্যৰ আত্মহত্যা কৰা যুৱকজন হৈছে তামুলপুৰ আৰক্ষী থানাৰ অন্তৰ্গত ঝাৰগাঁও নিবাসী কৰুণা ডেকাৰ 30 বছৰীয়া পুত্ৰ তপন ডেকা মঙলবাৰে নিশা পৰিয়ালৰ সৈতে ভাত পানী খাই তপনে নিজৰ কোঠালিত শুইছিল আজি অৰ্থাৎ বুধবাৰে দিনৰ 12 বাজি 30 মিনিটলৈ তপনে কোঠাৰ পৰা ওলাই অহা নাছিল খুৰাকেজনে দুৱাৰত টুকুৰিয়ে তপনক মাটি সহাৰি নোপোৱাত ঘৰৰ খিৰিকীৰে ভিতৰত জুমি চোৱাত তপনক চিপ লৈ থকা অৱস্থাত প্ৰত্যক্ষ কৰে লগে লগে ঘৰখনত হোৱা দুৱা লাগে খবৰ পাই তামুলপুৰৰ আৰক্ষী ঘটনাস্থলীত উপস্থিত হয় আৰু মৃতদেহ উদ্ধাৰ কৰি আৰক্ষী থানালৈ লৈ আনে বিয়াৰ সাজ পিন্ধি আত্মহত্যা কৰাক লৈ সৃষ্টি হৈছে চাঞ্চল্যৰ জানিব পৰা মতে তপনে বিগত কিছু বছৰ ধৰি বহিৰাজ্যত কাম কৰিছিল যদিও কাল কৰোণাৰ বাবে ঘৰলৈ উভতি আহি কৰ্মহীন হৈ পৰে তপনে অনতি পলমে বিয়া পতাৰ বাবে হেঁপাহ কৰিছিল যদিও আৰ্থিক দৈন্যতাৰ বাবে বিয়া পাতিব পৰা নাছিল মানসিকভাৱে হতাশগ্ৰস্ত হৈ দৰাৰ সাজ পিন্ধি আত্মহত্যা কৰা বুলি চৰ্চা চলিছে অঞ্চলত আমি দমকা লাইভৰ সমদৰ্শকক পুনৰ জনাইছো বক্সাৰ তামুলপুৰৰ ঝাৰগাঁৱত হোকাবহ ঘটনা দৰাৰ সাজ পিন্ধি যুৱকৰ আত্মহত্যা তামুলপুৰত হোকৰ চাপেলৰ লগতে সৃষ্টি হৈছে চাঞ্চল্যৰ আত্মহত্যা কৰা যুৱকজন হৈছে তামুলপুৰ আৰক্ষী থানাৰ অন্তৰ্গত ঝাৰগাঁও নিবাসী কৰুণা ডেকাৰ 30 বছৰীয়া পুত্ৰ তপন ডেকা মঙলবাৰে নিশা পৰিয়ালৰ সৈতে ভাত পানী খাই তপনে নিজৰ কোঠালিত শুইছিল আজি অৰ্থাৎ বুধবাৰে দিনৰ 12 বাজি 30 মিনিটলৈ তপনে কোঠাৰ পৰা ওলাই অহা নাছিল খুৰাকেজনে দুৱাৰত টুকুৰিয়ে তপনক মাটি সহাৰি নোপোৱাত ঘৰৰ খিৰিকীৰে ভিতৰত জুমি চোৱাত তপনক চিপ লৈ থকা অৱস্থাত প্ৰত্যক্ষ কৰে লগে লগে ঘৰখনত হোৱা দুৱা লাগে খবৰ পাই তামুলপুৰৰ আৰক্ষী ঘটনাস্থলীত উপস্থিত হয় আৰু মৃতদেহ উদ্ধাৰ কৰি আৰক্ষী থানালৈ লৈ আনে বিয়াৰ সাজ পিন্ধি আত্মহত্যা কৰাক লৈ সৃষ্টি হৈছে চাঞ্চল্যৰ জানিব পৰা মতে তপনে বিগত কিছু বছৰ ধৰি বহিৰাজ্যত কাম কৰিছিল যদিও কাল কৰোণাৰ বাবে ঘৰলৈ উভতি আহি কৰ্মহীন হৈ পৰে তপনে অনতি পলমে বিয়া পতাৰ বাবে হেঁপাহ কৰিছিল যদিও আৰ্থিক দৈন্যতাৰ বাবে বিয়া পাতিব পৰা নাছিল মানসিকভাৱে হতাশগ্ৰস্ত হৈ দৰাৰ সাজ পিন্ধি আত্মহত্যা কৰা বুলি